চিকিৎসা বিজ্ঞানত এক বিরল ঘটনা। শিশুর গর্ভত এটি মানব ভ্রূণ, আত্মহীয়া লড়ার গর্ভত এটি ভ্রূণ। এক বিরল ঘটনার সাক্ষী হল অসমৰ চিকিৎসকৰ এটি দল। আত্মহীয়া লড়া সন্তানৰ পেটত মানব ভ্রূণৰ অবস্থিতি, 2.5 কেজি ওজনৰ ভ্রূণটো শিশুটির পেটত হাত ভরি পর্যন্ত গঠন হয়েছিল ভ্রূণটোর। শুনবলে আচরিত লাগিলেও ডিব্রুগড়ের এই ঘটনায় সৃষ্টি করেছে চাঞ্চল্যর। এটি আত্মহীয়া শিশুর গর্ভত ধরা পড়েছে মানব ভ্রূণর অবস্থিতি। শুনবলে আচহা লাগিছে যদিও এয়াই সচা। ভাবিছে এয়া কেনেকৈ সম্ভব, কেনেকৈ সম্ভব এটি লড়ার পেটত ভ্রূণ ধারণ করা? জানিব পৰা মতে আত্মহীয়া শিশুটির পেট অস্বাভাবিকভাবে ফুলি উঠাত চিন্তিত হয়ে পড়েছিল পিতৃ মাতৃ। তার পাছতেই শিশুটিক লৈ অনা হয়েছিল ডিব্রুগড়ের এখন ব্যক্তিগত হাসপাতাললৈ। তার পাছতেই চিকিৎসকে পরীক্ষা নিরীক্ষা চলার অন্তহত ধরা পেলাইছিল শিশুটির পেটত মানব ভ্রূণর অবস্থিতির কথা। চিকিৎসকে সুকলমে সম্পন্ন করেছে শিশুটির অস্ত্রোপচার। দেখি পেলাই তেওঁলোকে লৈ আহিছিলে ইয়াতে। আহি পেলাই অপেক্ষা হস্পিটেলত পেডিয়াট্রিশিয়ান আমাৰ ডক্টৰ অর্পিতাই চালে। চাই পেলাই ইনভেষ্টিগেশ্যন কৰোঁতে পেটত কিছুমান বোন থকা তেনেকুৱা ধৰণৰ এটা, আমি টেৰাটম বুলি কওঁ সাধাৰণতে, কিন্তু যেতিয়া এটা ফুল্লি ফৰ্ম স্পাইন বা লং বোন এটা থাকে বা পেলভিছ কিছুমান বোন থাকিলে সেইটো ফিটাছ ইন ফিটু বুলি কয়। তাৰমানে এটা ফিটাছ এটা বেবীৰ মাজত থাকিব পাৰে। এই তেতিয়া আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰোৱা হ'ল। কৰাৰ পিছত গম পোৱা গ'ল যে এইটো এটা কমপ্লিটলি ফিটাছ ইন ফিটো বুলি কয়। এটা চেকৰ মাজত, যেনেকৈ বেবী এটা থাকে তেনেকৈ এটা চেকৰ মাজত এটা এবৰ্টেড বেবী, মানে ফুল অৰ্গেনবিলাক ফৰ্ম নহয়। কিন্তু আপুনি দেখিব তাতে ভৰিটো ফৰ্ম হৈছে, বাওঁ ভৰিটো, হাতকেইখন মানে কমকৈ হ'লেও অলপমান আপাৰ লিম ধৰিব পাৰি তেনেকুৱা হৈছে। গতিকে এইবিলাকক ফিটাছ ইন ফিটো বুলি কয় আমাৰ মেডিকেল পাৰ্লেঞ্চত। আৰু এইটো এনেই যথেষ্ট ৰেয়াৰ বস্তু। আমাৰ আগতে এটা পাইছিলোঁ ইয়াতে, কিন্তু এইটো সেইটোত অকল স্পাইন আছিলে, স্পাইন আৰু দুটা এটা বোন আছিলে। গতিকে এইটো ক্ষেত্ৰত আমি এতিয়া অপাৰেশ্যনটো হৈ গ'ল, বেবীটো ভালেই আছে। তাৰ এই যিটো টিউমাৰৰ নিচিনা বস্তু আমি ফিটাছ বুলি এবৰ্টেক ফিটাছ উলিয়ালোঁ, তাৰ ওজন অলমষ্ট 2 কেজিমান হ'ব ফ্লুইডে সতি লৈ পেলাই। তাৰে কেতিয়াবা কি হয়, এটা বেবী যেতিয়া টুইনিং কমপ্লিট দুইটাৰে মানে ডেভেলপমেণ্ট নহয়, নহৈ পেলাই এটা টুইন মানে গ্ৰ' নোহোৱাকৈ থাকি যায়। আৰু সেই থাকি যোৱাটো যদি ইটো বাচ্চাৰ ভিতৰত থাকি যায় আৰু সি ব্লাড চাৰ্কুলেশ্যন ইটো বাচ্চাৰ পৰা পাই থাকে, তেতিয়াহ'লে ই গ্ৰ' কৰি থাকে ভিতৰত। গতিকে এইটো ফিটাছ ইন ফিটো বুলি কয়। পিছত এনেধৰণৰ ঘটনা আগতে কেইটা হৈছে? নাই, আগতে হৈছে, ৰিপৰ্ট হৈছে। আমাৰ ডিব্ৰুগড়ৰ পৰা আমি যিটো কেছ কৰিছিল পাইছিলোঁ আগত পাটগিৰি ছাৰ থাকোঁতে হৈছিলে, সেইটো ৰিপৰ্ট হৈছে, ইণ্টাৰনেশ্যনেল জাৰ্নেলত ৰিপৰ্ট হৈছে। এইটো ছেকেণ্ড কেছ। এতিয়া অস্ত্ৰোপচাৰ কৰাৰ পিছত অৰ্পিতা গগৈ পেডিয়াট্রিশিয়ান, অৰ্পিতা মাস্কখন খুলি দিয়া, আৰু আমাৰ অভিনৱ পোদ্দার, তেওঁ এনেস্থেসিয়া দিছে, আৰু মেঘা আছে, মেঘা উত্তৰ আছে, গোটেই টীমটো আছে। তেওঁ কিমান আছে নাই, আমি এনেইতো চাৰ্জন এনাস্থেটিষ্ট বা পেডিয়াট্রিশিয়ান হেৰি হিচাপে আমি পাঁচজন আছোঁ। বাকী এছিষ্ট কৰা চিষ্টাৰ আছে, বাকী টেকনিচিয়ান আছে। বিশ্বত যিহেতু ৰিয়াৰ ঘটনা, ক'বলৈ গ'লে কেই নম্বৰ হ'ব বা এনেকুৱা ধৰণৰ? নহয় নহয়, আচলতে চাওক, এইটো নাম্বাৰ হিচাপে ক'ব নোৱাৰে। বহুত ফিটাছ ইন ফিটো বুলি আগতে ৰিপৰ্ট হৈছে, কিন্তু এই যিটো ক্ৰাইটেৰিয়া যিবিলাক গাঁঠি দিছে তাত, গাঁঠি ক্ৰাইটেৰিয়া মতে বহুত তাৰ ভিতৰত নপৰে।
গতিকে কিছুমান এনেকুৱা জাৰ্নেলত মানে নন ইনডেক্স জাৰ্নেলতো পাব্লিছ হোৱা কিছুমান আছে, কিন্তু যাৰ ক্ৰাইটেৰিয়া ফুলফিল কৰিলেহে হ'ব। তাৰমানে হয় তাৰ স্পাইনটো থাকিব লাগিব, নহ'লে তাৰ লং বন কিবা ডেভেলপ হ'ব লাগিব, বা পেলভিছটো আপুনি এক্সৰে দেখিব লাগিব তেনেকুৱা। চিকিৎসকৰ অনুসৰি এয়া এক বিৰল ঘটনা, যমজ সন্তানৰ ক্ষেত্ৰত এনেধৰণৰ ঘটনা সংঘটিত হয়। চিকিৎসা বিজ্ঞানৰ ভাষাত ইয়াক ফিটাছ ইন ফিটো বুলি কোৱা হয়। ইয়াৰ পূৰ্বেও চিকিৎসা বিজ্ঞান এনেধৰণৰ ঘটনা সাক্ষী হৈছে বুলি জানিব পৰা গৈছে। ডিব্ৰুগড়ৰ পৰা ধনতি শইকীয়াৰ ৰিপৰ্ট, টাইমি।